পৰীক্ষা অনুষ্ঠিত হ'ব। পৰীক্ষা অনুষ্ঠিত নোহোৱাৰ কোনো কাৰণ কোনো ভিত্তি নাই। এতিয়া দুটা কথা আহি পৰে যে কোন তাৰিখত হ'ব আৰু কি মডেলত হ'ব। তাৰিখ সম্পৰ্কে কওঁ যে পৰিস্থিতিৰ উন্নতি ঘটাৰ লগে লগে আমি যেতিয়াই স্বাস্থ্য বিভাগৰ পৰা অনুমতি লাভ কৰিম, গাইডলাইন লাভ কৰিম, তাৰ লগে লগে আমি পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে আমাৰ বিভাগ প্ৰস্তুত হৈ আছে। আমি 15 দিনৰ নটিচৰ ভিতৰত পৰীক্ষা পাতিবলৈ আমি সষ্টম হৈ আছোঁ। আমাৰ ৰক্ষামন্ত্ৰীৰ উপস্থিতিত আমি এখন ডাঙৰ সভা পাতি আলোচনা কৰিছোঁ। কৰাৰ পাছতে এটা ইংগিত দিয়া গৈছে যে CBSEও সংকুচিত পৰীক্ষাৰ হেৰিৰে হ'ব, আমাৰ হায়াৰ ছেকেণ্ডেৰী মেট্ৰিকো অলপ সংকুচিত ছাবজেক্টেৰে। এতিয়া আমি বিভিন্ন পক্ষৰ লগত আলোচনা কৰিলোঁ, শিক্ষাবিদসকলৰ লগত আলোচনা কৰিলোঁ, সদৌ অসম ছাত্ৰ সন্থাৰ লগত আলোচনা কৰিলোঁ, নিখিল বড়ো ছাত্ৰ সন্থাৰ লগত আলোচনা কৰিলোঁ। এই সকলোবিলাকৰ মতামত সাপেক্ষে আমি কেইটামান দিনৰ ভিতৰত আমি স্পষ্ট কৰি দিম কোনকেইটা ছাবজেক্টত হ'ব। কিন্তু পৰীক্ষা হ'ব আৰু অলপ সংকুচিত কাৰ্যক্ৰমেৰে পাঠ্যক্ৰম হ'ব। পৰীক্ষাৰ যিটো প্ৰশ্নকাকতৰ আৰ্হি মডেল সেইটো সলনি নহয়, সেইটো আমাৰ যি পূৰ্বৰ নিচিনা আৰ্হি আছে সেই আৰ্হিয়ে হ'ব। সংকুচিত হ'লে বিষয় সংকুচিত হ'ব পাৰে, কিন্তু প্ৰশ্নকাকতখন সংকুচিত নহয়। প্ৰশ্নকাকতৰ যিটো কুৱেশ্যনৰ আৰ্হি সেইটোৰ কোনো পৰিৱৰ্তন নহয়। CTETটো কেন্দ্ৰীয় চৰকাৰে পাতে, কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ বিদ্যালয়সমূহত নামভৰ্তি কৰিব আৰু আমি যিটো টেট পাতোঁ আমাৰ বিদ্যালয়সমূহত নামভৰ্তি কৰাৰ কাৰণে। তো আমাৰ বিদ্যালয়সমূহৰ কাৰণে আইনে যিটো ব্যাখ্যা কৰিছে এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্টটো হ'লোঁ আমি। তো আমি এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্ট হিচাপে আমি আমাৰ আসাম টেট পাতিছোঁ। এতিয়া যদি আমাৰ আসাম টেটৰ আমাৰ টেটৰ যদি প্ৰাৰ্থী নাথাকে, তেনেহ'লে ক'ৰবাত মেনশ্যন কৰা আছে যে আমি CTETৰ পৰা ল'ব পাৰোঁ যদি নাথাকে, কিন্তু আমাৰতো এতিয়া আছে, আমাৰতো এতিয়া আছে। গতিকে কেন্দ্ৰীয় চৰকাৰে পতা চৰকাৰ মানে যিটো CTET তাৰ যিখিনি উত্তীৰ্ণ হৈ থকা প্ৰাৰ্থী সেইখিনিক এলাউ কৰা বা তেওঁলোকক আমি লোৱা, এই ক্ষেত্ৰত আজিৰ তাৰিখত কোনো আমাৰ পলিচি নাই।